নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ মোৰ আকৌ আজি নতুন এটা ভিডিঅ'ত। বেছি দেৰি নকৰাকৈ বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু বন্ধুসকল জাষ্ট গা পা ধুই আহিলোঁ আৰু তাকে ভাবিলোঁ এতিয়া এয়া চাব আম পাৰিব আহিছোঁ মানে। সেইদিনাখন কিয় বন্ধুসকল ভণ্টি নাছিলে তো তাৰ কাৰণে মানে আম টেঙাই খাব নোৱাৰিলে, তাকে মানে এতিয়া পাৰিমগৈ। তাৰপিছত ভণ্টি আৰু মই একেলগে খামগৈ আৰু। আৰু বন্ধুসকল আপোনালোকে গৰমত যিমান পাৰে মানে বডিটো হাইড্ৰেট হোৱা বস্তু খাব, যেনেকুৱা চৰবত আৰু টেঙা মানে টেঙা দালি এইসব খাব আৰু, গৰমৰ কাৰণে ভাল। আৰু নহ'লে মছলা জাতি খালে মানে কি হয় বন্ধুসকল পেট বেয়া হয় আৰু অসুখ হয় আৰু, মানে পেটৰ গম পাইছে আৰু। তাকে মানে এতিয়া পাৰিব আহিলোঁ। আৰু গৰম আমাৰ ইয়াত মানে প্ৰায় 36 ডিগ্ৰী, আপোনালোকৰ ফালে কিমান হৈছে কমেণ্টত জনাই দিবচোন বন্ধুসকল। আৰু নতুনকৈ যিসকল আহিছে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব। ফালে মানে লাখতি লৈ লৈছোঁ বন্ধুসকল, এনেকুৱা হ'ল মানে নাই কি হয় তামোল পাৰি দিলে মানে গোটেই দাংকেইটা ভঙাই দিলে মানে, তাৰ কাৰণে লাখতিটো লৈ পেলাই এতিয়া পাৰিব লাগিব আৰু, উপায় নাই আৰু এতিয়া। আৰু বন্ধুসকল বেছি পাৰা নাই, কম মানুহটো তাৰ কাৰণে এইফালে চাব 4টা মানে পাৰিছোঁগৈ আৰু, ধুই পখালি ধুনীয়াকৈ আনিছোঁ। তাৰপিছত এতিয়া মানে ভণ্টিয়ে বনাবগৈ আৰু। আৰু এইফালে মায়ে মানে চব্জি বনাই আছে, এই গৰমত মানে একদম উপায় নাই ন, বনাবতো লাগিবই আৰু, মানে তিনিবেলাটো বনায় আৰু, আমাৰ তিনিবেলাটো খাব লাগিবই আৰু ন, তাকে আৰু এতিয়া ভিতৰলৈ গৈ আছোঁ আৰু। এইফালে চাব পুই শাক ধুনীয়াকৈ বনাইছিলে আৰু এইফালে মাছৰ মানে চব্জি বনাবতো মানে মাছৰ ঝোল বনাব যে, তাৰ কাৰণে এইফালে চাব বিলাহী আলু লগতে কচু আছে আৰু এইফালে ভাতকেৰেলা, এইটো কি বুলি কয় ভাতকেৰেলা পুৰ বুলি কয় বন্ধুসকল, এইটো আপোনালোকে খাইছেনে নাই কমেণ্ট ছেকশ্যনত জনাবচোন। আৰু এইফালে চাব বৰিয়লা মাছ মানে এইটো ইয়াত ইয়াত কি সৰিয়হ ভৰাই পেলাই বনাই ন, সৰিয়হ ভৰাই পেলাই বনাইগৈ একদম মানে ইমান মছলা দিছানে আজি চবে আকৌ ৰুকি ৰুকি নিজৰ জীৱাৰ পানী পেলাই নিদিবি আকৌ ইয়াত। আৰু বন্ধুসকল কি হয় মানে কলপাতত খালে সৰু দিনৰ কথাবোৰ মনত পৰি যায় হয়নে নহয় কোৱাচোন কথাটো। সৰুতে আমি এনেকৈ খাইছিলোঁ ন কলপাতত, মানে আগতে আমাৰ এই গছটো আগৰ পৰা আছিলে তো তেতিয়া লাগে যে, তাৰ কাৰণে এইটো খাওঁ মানে। সেইদিনাখন এই গাইব হৈ আছিলে তাৰ কাৰণে ক'লোঁ যে আজি বনাই আৰু, ভাল হয়নে বেয়া হয় খাই চালে গম পোৱা যাব, বেয়া হ'লে চাবি আকৌ দেই। আৰু বন্ধুসকল ধুনীয়াকৈ মানে এইফালে চাব কলপাতত আম টেঙা দি দিলে, এতিয়া জাষ্ট খাবই লাগে আৰু, মানে ভণ্টিয়ে বনাইছে তো ভালেই হ'ব খাবৰ কাৰণে, জ্বলাটো কেনেকুৱা হৈছে চাব লাগিব। জ্বলা বম টেঙা কিন্তু দেই, জ্বলা ডেঞ্জাৰ হৈছে। আৰু আছে বন্ধুসকল এইকেইটা খাই শেষ কৰিলোঁ, এইটো এইফালে চাব। A few moments later. আৰু বন্ধুসকল যিহেতু ইমানে গৰম পৰিছে মানে, আৰু এই গৰমত পইতা ভাত মেইন ন, চবতে মানে যোৱাবাৰো খাইছিলোঁ বাৰু এনেকুৱা গৰম থাকোঁতে, এবাৰো খাব লৈছোঁ মানে। আৰু কি লৈছোঁ লগতে সকলোখিনি আপোনালোকক দেখাই আছোঁ বন্ধুসকল, সেইফালে চাব। ইয়াত লৈছোঁ পইতা ভাত আৰু ইয়াত মানে আচাৰৰ তেল, আমৰ আচাৰ আছিলে যে এইটো তেলটো লৈছোঁ। তাৰপিছত ইয়াত আছে ইয়াত পিঁয়াজ, জলকীয়া, তিঁয়হ আছে, তাৰপিছত এয়া চাব এই ছাইডত আছে পুদিনা চাটনি, তাৰপিছত লগতে মানে দাংবটি ভাজি আৰু লগতে ভেন্দি ভাজিছিলে মানে বন্ধুসকল, একদম মানে চাই ৱেটে হোৱা নাই। আৰু বাহিৰত বন্ধুসকল যিয়ে গৰম পৰিছে একদম যাব নোৱাৰে বাহিৰত, তাকে মানে ধুনীয়াকৈ পকাত বহি একদম মজাকৈ খাম আৰু বহি পেলাই। এতিয়া তো ভিডিঅ'টো এনেকৈ শেষলৈ লাগি থাকিব আৰু। ফালে বন্ধুসকল ধুনীয়াকৈ সেনাই লৈছোঁ, গোটেই নিমখ চিমখ দি লৈছোঁ বন্ধুসকল ইয়াতে এনেকৈ সানি পেলাই, লগতে পিঁয়াজটো লৈ ল'ম ইয়াত, তাৰপিছত লগতে জলকীয়াটো সেনাই দিম, জ্বলা নহ'লে ভাল নালাগিব যে, যিহেতু ধুনীয়াকৈ জলকীয়াটো এনেকৈ লৈ মেলি আৰু দুটামান দি দিওঁ, নহ'লে জ্বলা একেবাৰেই নহ'ব বন্ধুসকল। এতিয়া মানে খাবই লাগে আৰু, ধৈৰ্য হোৱা নাই, ধুনীয়াকৈ সেনাই লৈছোঁ এনেকৈ লৈ মেলি। এয়া চাব পিঁয়াজ, তিঁয়হ, পুদিনা চাটনি লগতে ভাজি, মজা টেষ্টি লাগিছে গা।
বহুত দিনৰ পিছত খাইছোঁ যে বন্ধুসকল, তাৰ কাৰণে বহুত টেষ্টি লাগিছে, মানে ইমানেই টেষ্টি। আৰু পানী দিয়া ভাত বুলি ক'লে কোনেনো নোখোৱাকৈ থাকিব ন, এইটো চবেই খাবই আৰু গম পাইছে। এতিয়া ইফালে আৰু অলপ আছে, বেছি নাই বন্ধুসকল, ইয়াৰ অলপ আছেগৈ। বহুতে কৈ আছে আপোনালোকে ফুড ব্লগ লাগে বুলি, তাৰ কাৰণে আৰু ফুড ব্লগ আনিম বন্ধুসকল, তাকে আৰু লাহে লাহে আহি থাকিব। A few moments later. আৰু বন্ধুসকল, আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। পুনৰ লগ পাম এটা নতুন ভিডিঅ'তে। টিল দেন টাটা, বাই বাই।